জালুকবাৰীৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত নতুন সংযোজন প্ৰয়াত সুধাকণ্ঠৰ স্মৃতিত লাইট এণ্ড সাউণ্ড প্ৰকল্প মুকলি স্মৃতিসৌধত সুধাকণ্ঠৰ জীৱন পৰিক্ৰমা প্ৰদৰ্শনৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে জি টুৱেণ্টি সন্মিলনৰ প্ৰতি লক্ষ্য ৰাখি জি এম ডিৰ এই পদক্ষেপ লাইটিং প্ৰকল্প মুকলি কৰে জি এম ডিৰ অধ্যক্ষ নাৰায়ণ ডেকাই প্ৰতিদিনে স্মৃতিসৌধত প্ৰদৰ্শন হ'ব সুধাকণ্ঠৰ জীৱন পৰিক্ৰমা আচলতে জি টুৱেণ্টিৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত গোটেই গুৱাহাটীখন বিভিন্ন ধৰণে সজাই পৰা তোলাৰ এটা প্ৰয়াস কৰা হৈছে আৰু আজি আমি ভূপেন হাজৰিকা দেৱৰ সমাধি ক্ষেত্ৰত আমি কিছুমান সংযোজন ঘটাইছোঁ লাইটেৰে চাউণ্ডেৰে ভূপেন হাজৰিকাৰ স্মৃতি ভূপেন হাজৰিকাৰ যিখিনি অৱদান সেইখিনিক আকৌ অকণমান আমি মেমৰাইজ কৰোৱাৰ কাৰণে এটা প্ৰচেষ্টা চলাইছোঁ আৰু এইটো একচুৱেলি অকল জি টুৱেণ্টি বুলি কিন্তু স্থায়ীভাৱে কৰা হৈছে ভূপেন হাজৰিকা আমাৰ অসমীয়া জাতিৰ হিয়াৰ আমঠু তেখেতে যিমান আমাক অসমীয়া জাতিক দিলে আমি কেতিয়াও পাহৰিব নোৱাৰোঁ সেইখিনি আমাৰ কেতিয়াও আমাৰ কাৰণে মানে অনন্য অদ্বিতীয় তেখেতৰ প্ৰতি আমি যিমানে শ্ৰদ্ধা আমি নিবেদন কৰিম সিমানে কম কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে আমাক নিৰ্দেশনা দিছিলে আমাৰ বিভাগীয় মন্ত্ৰী মহোদয়ৰ আগ্ৰহ আছিলে যে ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰখনত আমি অকণমান কিবা সংযোজন কৰিব পাৰোঁ নেকি গতিকে আমাৰ জি এম ডিৰ তৰফৰ পৰা লাইট আৰু চাউণ্ডেৰে এই ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰখনত আমি কিছু সংযোজন ঘটালোঁ আৰু ভূপেন হাজৰিকা ডাঙৰীয়াৰ জীৱন যিখিনি তেওঁৰ জীৱনকালত যিখিনি তেওঁৰ অৱদান যিখিনি তেওঁৰ তাত আমি অকণমান 10 মিনিটৰ কাৰণে তেওঁৰ জীৱন যিটো পৰিক্ৰমা তেওঁ অসমীয়া জাতিৰ প্ৰতি যিখিনি অৱদান তেওঁ যিখিনি কৰি থৈ গ'ল অসমীয়া জাতি নহয় গোটেই ভাৰতবৰ্ষৰ কাৰণে সাংস্কৃতিক জগতৰ কাৰণে তেওঁৰ এই গোটেই কথাখিনি 10 মিনিটত সামৰা সম্ভৱ নহয় গতিকে আমি প্ৰয়াস কৰিছোঁ অকণমান হাইলাইট কৰি পেলাই আৰু এই সমাধি ক্ষেত্ৰখনক আমি অকণমান আৰু সজীৱ তুলি কৰি তোলাৰ কাৰণে সেইটো আমাৰ বিনম্ৰ প্ৰয়াস আছিলে মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত আমাৰ মন্ত্ৰী মহোদয়ৰ তৎপৰতাত আৰু সেইখিনি আজি কৰি সম্পূৰ্ণ কৰিব পাৰিছোঁ জি টুৱেণ্টিক আগত ৰাখি কৰিব পাৰিছোঁ সেইটো আমাৰ কাৰণে ভাল লাগিছে আৰু এইটো অকল জি টুৱেণ্টি বুলি নহয় এইটো এটা স্থায়ী আমাৰ স্থায়ী হ'ব আৰু আপুনি চাই আছে এন ডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।